Akhil Gogoi Dangoria, the other day, police of PDCO. Akhil Gogoi, video as a. Apna luke kiman maile man. Apni to apni police. Encounter kore kiman maile. Please. Hukto hotya kore kiman maile. Apni to police of PDCO. Hukto hotya. Apna. Ray Modrazi Honda khobarat koi ke batao guru tabona khor khor bivinna prantor para gutwa hise guru tabona khobar kine arazi. প্রথম খবরটো হৈছে এটা বৃহত ডাঙৰ খবৰ কাৰণ ইয়াত কৈছে যে গুপ্ত হত্যাৰ দৰে এনকাউণ্টাৰ নীতি হৈছে নেকি বিজেপি চৰকাৰ কাৰণ হৰণত এই মুহূৰ্তত অখিল গগৈ আৰু পীযুষ হাজৰিকাৰ মাজত তুংগত কাজিয়া লিপ্ত হৈছে তৰ্কযুদ্ধ হৈছে পীযুষ হাজৰিকা আৰু অখিল গগৈৰ মাজত কাৰণ অসম আৰক্ষী গুপ্ত হত্যাৰ নীতি লৈছে নেকি লগতে কৈছে যে এনকাউণ্টাৰৰ প্ৰসংগত উত্তাল এতিয়া বিধানসভা লগতে এনকাউণ্টাৰক লৈ অখিল আৰু পীযুষৰ পাক পিতংগা আৰু এনকাউণ্টাৰ নীতি হিচাপে লৈছে নেকি প্ৰশ্ন অখিলৰ আৰু লগতে এটা বৃহৎ প্ৰশ্ন উত্থাপিত কৰিছে যে গুপ্ত হত্যা যি হৈছিল সেয়াৰ দৰে পুনৰ এনকাউণ্টাৰক কেনে এটা নীতি হিচাপে লৈছে নেকি কিয়নো গুপ্ত হত্যাৰ দৰে এনকাউণ্টাৰ নীতি হৈছে নেকি বিজেপি চৰকাৰক এই মুহূৰ্তত প্ৰশ্ন সুধিছে বিধানসভাৰ মজিয়াত আৰু গুপ্ত হত্যাৰ দৰে এনকাউণ্টাৰ নীতি হৈছে নেকি এই মুহূৰ্তত এই কথা বিজেপি চৰকাৰক অখিল গগৈয়ে তোলা ধনা দিছে আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এটা বৃহৎ ভয়ানক ঘটনা সংঘটিত হৈছে বিজেপিৰ জয় হোৱাৰ পিছত মিঠাই বিতৰণ কৰাৰ বাবে ইয়াত মিঠাই বিতৰণ কৰাৰ বাবে বাবৰক হত্যা কৰিছে এই মুহূৰ্তত কিয়নো ইয়াত পুনৰ ভয়ানক ঘটনা সংঘটিত হৈছে বিজেপিৰ সভাত মিঠাই বিতৰণ কৰাৰ পিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হয় নিজৰে সমূহীয়া লোকে মৰিয়াই মৰিয়াই হত্যা কৰিছে বাবৰক আৰু লগতে বিজেপিৰ জয়ৰ বাবে মিঠাই বিতৰণ কৰা বাবৰক মৰিয়াই মৰিয়াই হত্যা কৰিছে এই মুহূৰ্তত কিয়নো বিজেপিৰ জয়ৰ পিছতে মিঠাই বিতৰণ কৰিছিল বাবৰে তাৰপিছতে এই ঘটনা সংঘটিত হৈছে আৰু নিজৰে সমূহীয়া লোকে মৰিয়াই মৰিয়াই হত্যা কৰিছে এই মুহূৰ্তত কিয়নো উত্তৰ প্ৰদেশৰ কুছিনগড় কথগঢ়ি গাঁৱত মুছলমান যুৱকক মৰিয়াই মৰিয়াই হত্যা কৰিছিল যিহেতু ইতিমধ্যে উত্তৰ প্ৰদেশত যোগী আদিত্যনাথৰ শপথ গ্ৰহণ অনুষ্ঠান আছিল তাৰপিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিজেপি হৈ প্ৰচাৰ কৰাৰ বাবে নিজৰ এই সমূহে হত্যা কৰে নিসংশয়ে হত্যা কৰিলে ইতিমধ্যে বিজেপি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী শপথ গ্ৰহণ অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো উপস্থিত আছিল আৰু বিজেপি জয় হোৱাৰ বাবে পিছতে মিঠাই বিতৰণ কৰিছিল তাৰপিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এই মুহূৰ্তত যি চকা বন্ধ আছে এই চকা বন্ধৰ ফলত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰক্ষী আৰু সাধাৰণ নাগৰিকৰ মাজত ইয়াৰ লগতে ইতিমধ্যে সমগ্ৰ দেশৰ লগতে কলগছৰ বিজেপিৰ চৰকাৰ জনবিৰোধী নীতি বাতিল কৰাৰ দাবীৰে মটৰ শ্ৰমিক কল্যাণ আইন প্ৰৱৰ্তনৰ দাবী কলগছীয়া মটৰ শ্ৰমিক ইউনিয়নে চকা বন্ধ কাৰ্যসূচী ৰূপায়ণ পালন কৰিছে আৰু ট্ৰেড ইউনিয়নৰ কৰ্মচাৰী ফেডাৰেশ্যনে আৰু বিজেপি চৰকাৰ শ্ৰমিক বিৰোধী জনসাধাৰণৰ বিৰোধী নীতিসমূহ বাতিল কৰাৰ বাবে মটৰ শ্ৰমিক কল্যাণ আইন শীঘ্ৰে প্ৰৱৰ্তনৰ দাবীত টেক্সৰ ধৰ্মঘটৰ ইতিমধ্যে ধৰ্মঘট আহ্বান ঘোষণা কৰিছে আৰু এই ধৰ্মঘট অংশস্বৰূপে বৃহত্তৰ কলগছিয়াৰ লগতে খাৰিচালা আৰু বামুণতাৰিচ লংগা আৰু বৰভিত্তি মইনবৰী দল আৰু বালাগাঁও আৰু জনিয়া আদিৰ ঠাইত চকা বন্ধৰ লগতে দোকান সমগ্ৰ বন্ধ ঘোষণা কৰিছে আৰু ডেস্কযোৰা ধৰ্মঘটৰ পালন কৰিছে ইপিনে সাধাৰণ ধৰ্মঘটৰ পক্ষত ইতিমধ্যে পিকি আহ্বান জনাই টিংৰা সমৰ্থক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি থানালৈ লৈ আহিছে বহুতো লোকক তাৰপিছত ইতিমধ্যে আৰক্ষী আৰু পৰিবাদকাৰীসকলক আটক কৰাৰ পাছতে পৰিবাদকাৰীসকলে তেওঁলোক আৰক্ষীৰ পৰিবাৰ সাব্যস্তকাৰ বাধা প্ৰদান কৰিছে বুলিও হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে আজি সন্ধিয়াৰ পাছৰ খবৰ কাৰণে এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ এইবাৰ মন্ত্ৰীয়ে ভাইৰেল কৰিলে প্ৰশ্নকাকত এটা বিগ ব্ৰেকিং নিউজ পুনৰ দেশ এতিয়া তোলপাৰ লাগিছে কিয়নো এই মুহূৰ্তত ফাইল হ'ল টেটৰ প্ৰশ্নকাকত মন্ত্ৰীৰ OSD মোবাইলত কেনেকৈ আহিল টেটৰ পেপাৰ এটা ব্ৰেক ব্ৰেকিং নিউজ আহিছে কিয়নো টেটৰ ফাইল হৈছে এই মুহূৰ্তত টেটৰ প্ৰশ্নকাকত এটা সৰ্বাতোতকৈ ডাঙৰ বৃহৎ ডাঙৰ খবৰ আহি পৰিছে তাৰপিছতে যেতিয়া মন্ত্ৰীৰ OSDৰ যেতিয়া এই প্ৰশ্নকাকত ওলাল মোবাইলত তাৰপিছত হাহাকাৰ কিয়নো মন্ত্ৰীৰ OSDৰ মোবাইলত কেনেকৈ আহিল টেটৰ খুব পেপাৰ তাৰপিছতে চাঞ্চল্যকৰ সৃষ্টি হৈছে এই মুহূৰ্তত তলপৰ লাগিছে আৰু যিহেতু ইতিমধ্যে মন্ত্ৰীৰ OSDৰ মোবাইলত এই টেটৰ পেপাৰ ওলাইছে পৰীক্ষা হোৱাৰ আগতে তাৰপিছতে এই ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে এই মুহূৰ্তত আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ডাঙৰ ঘোষণা কৰিছে লগতে এটা খবৰ আহিছে এই মুহূৰ্তত ইয়াত কৈছে যে 26,441 পদৰ বাবে ৰাজ্য চৰকাৰে প্ৰকাশ কৰিলে বিজ্ঞাপন নিবনুৱাৰ পৰা সংগ্ৰহ কৰা হ'ব কোটি কোটি টকা এটা ব্ৰেক ব্ৰেকিং আহিছে এই মুহূৰ্তত কিয়নো 1 বছৰত 1,00,000 নিবনুৱাক চাকৰি এয়া আছিল বিজেপিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি বিজেপি চৰকাৰে 1,00,000 চাকৰি লক্ষ্যৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,441 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে ইয়াৰ ভিতৰতে 13,141 তৃতীয় বৰ্গৰ আৰু 13,300 চতুৰ্থ বৰ্গৰ চাকৰি মুকলি হৈছে বৃহৎ ডাঙৰ খবৰ সমগ্ৰ অসমবাসীৰ বাবে কিয়নো সমগ্ৰ অসমত এতিয়া নিবনুৱা সমস্যা হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰিছে কিন্তু তাৰ মাজতে
তৃতীয় বিভাগত আছে 13,141টা আৰু চতুৰ্থ বৰ্গত আছে 13,300টা পদ এই মুহূৰ্তত মুকলি হৈছে আৰু লগতে চৰকাৰে প্ৰকাশ কৰা নিযুক্তি বিজ্ঞাপন নিশ্চিতভাৱে ৰাজ্য চৰকাৰে বাবে এক আশাৰ খবৰ কিন্তু আৰ্থিক সংকটৰ সময়ত এই পদসমূহৰ আবেদন মাচুল জৰিয়তে চৰকাৰে কোটি কোটি টকা সংগ্ৰহ কৰাৰ লক্ষ্য স্থিৰ কৰিছে লগতে কৈছে যে পূৰ্বেও এ পি ডি এছ এলৰ পৰীক্ষা বাদ পাতি বাতিল কৰা হৈছে বিদেশী ন্যায়াধীকৰণৰ 1700 পদৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰি নিযুক্তি দিয়া নহ'ল সেই পৰীক্ষাসমূহৰ বাবে আবেদনকাৰীয়ে মাচুল ভৰিছিল যদিও সেয়া চৰকাৰে ঘূৰাই দিয়াৰ ব্যৱস্থা নকৰিলে এইবাৰ আকৌ আবেদনৰ মাচুল নামত কোটি কোটি টকা এতিয়া সংগ্ৰহ কৰা হ'ব আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এইবাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আহিছে এটা বৃহৎ কিয়নো অধিৱেশন বাজেট অধিৱেশনে এটা কেইবাটাও বৃহৎ ঘোষণা কৰিছে লগতে উত্তৰ পূবৰ চৰকাৰ বিশেষ সিদ্ধান্ত চৰকাৰী কৰ্মচাৰী সপ্তাহ দুদিন বন্ধ ঘোষণা কৰিছে আৰু এইবাৰ মণিপুৰ মুখ্যমন্ত্ৰীয়ে প্ৰথমে এই ঘোষণাটো কৰিছে লগতে কৈছে যে মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব কাৰ্যকালৰ পিছতে শপত গ্ৰহণ হোৱাৰ পিছতে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ৰাজ্যখনৰ চৰকাৰী চাকৰিয়ালসকলৰ বিশেষ ঘোষণা এই মুহূৰ্তত কৰিছে মণিপুৰ চৰকাৰৰ অন্তৰ্গত সকলো চৰকাৰী কাৰ্যালয় সংস্থা ৰাজহুৱা খণ্ডৰ কৰ্মচাৰীসকলৰ মুখ্যমন্ত্ৰী বীৰেন সিঙে পাঁচদিনীয়া কৰ্ম সপ্তাহ ঘোষণা কৰিছে অৰ্থাৎ এতিয়াৰ পৰা মণিপুৰ চৰকাৰী কৰ্মচাৰীসকলে সোমবাৰৰ পৰা শুকুৰবাৰলৈ কাম কৰিলেই হ'ব এই ক্ষেত্ৰত নিয়মীয়া দীঘলীয়া বন্ধ লাভ বিভাগ কৰা বিভাগেসমূহক বাদ দিয়া হৈছে আৰু ইয়াত কৈছে যে এপ্ৰিলৰ এক তাৰিখৰ পৰা ৰাজ্যত এই নতুন নিয়ম কাৰ্যকৰী কৰা হ'ব ইয়াৰ পূৰ্বে মণিপুৰৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰাৰ পাছতে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ইতিমধ্যে ৰাজ্যখনৰ বিদ্যালয়সমূহৰ পুৱা 8 বজাৰ পৰা খোলাৰ কথা ঘোষণা কৰিছিল আৰু লগতে মণিপুৰ চৰকাৰী কৰ্মচাৰী সাহায্যপ্ৰাপ্ত ব্যক্তিগত বিদ্যালয়সমূহ সোমবাৰৰ পৰা শনিবাৰলৈকে পুৱা 8 বজাৰ পৰা আৰম্ভ হোৱাৰ নতুন নিয়ম অনুসৰি এই মুহূৰ্তত কঠোৰ নিৰ্দেশনা জাৰি কৰিছিল আজি সন্ধিয়াৰ পাছৰ খবৰ কিয়নো এই মুহূৰ্তত চেঞ্চুৰী কোবাইছে বহু জেগাত আৰু ইতিমধ্যে চেঞ্চুৰী কোবাবলৈ গৈছে পেট্ৰল ডিজেলৰ মূল্য 6 দিনত 5 বাৰ দাম বাঢ়িছে কিমান বৃদ্ধি পাইছে সাধাৰণ নাগৰিকৰ ওপৰত মাধমাৰ সদাইছে কিয় হঠাৎ বা পেট্ৰলৰ দাম বৃদ্ধি পাইছে কমিবনে নে পুনৰ বাঢ়ি গৈ থাকিব আৰু সকলোৰে লক্ষ্য হৈছে যে এতিয়া সকলোৰে মনত প্ৰশ্নটোৱে হৈছে যে পেট্ৰল আৰু ডিজেলৰ মূল্য 115-120 টকা পৰ্যন্ত হ'ব পুনৰ বাঢ়িছে পেট্ৰল আৰু ডিজেলৰ দাম 6 দিনত 12 বাৰ বাঢ়িল পেট্ৰল আৰু ডিজেলৰ দাম আজি গুৱাহাটী পেট্ৰল আৰু 57 পইচা আৰু ডিজেলৰ বৃদ্ধি পালে 60 পইচা আৰু লগতে আজি মহানগৰীৰ পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 98 টকা আৰু ইতিমধ্যে 67 পইচা হৈছেগৈ আনহাতে ডিজেলৰ প্ৰতি লিটাৰ মূল্য 84 টকা আৰু 79.79 পইচা হৈছেগৈ এই মুহূৰ্তত আৰু এতিয়া পেট্ৰল আৰু ডিজেলৰ মূল্য চৰকাৰে তেল কোম্পানীবোৰে প্ৰতিদিনে পোৱা 6 বজাৰ পৰা জাৰি কৰিছে আৰু পেট্ৰল আৰু ডিজেলৰ মূল্য আবকাৰী শুক্ল ডলাৰ কমিছন আৰু অন্যান্য মাচুল যোগ দিয়াৰ পিছত গ্ৰাহকসকলৰ প্ৰায় দুগুণ মূল্যত তেল ক্ৰয় কৰিবলগীয়া হৈছে এই এটা বৃহৎ ভয়াৱহ খবৰ কিন্তু ইয়াত কোৱা অনুসৰি SMSৰ জৰিয়তে পেট্ৰল আৰু ডিজেলৰ দৈনিক মূল্য সহজ জানিব পাৰি ইণ্ডিয়ান অইল গ্ৰাহকসকলে 9224992249 নম্বৰ আৰু SP লিখি পেট্ৰল আৰু ডিজেলৰ মূল্য জানিব পাৰি আৰু লগতে BPCLৰ গ্ৰাহকসকলৰ RSP লিখি 9223112222 নম্বৰলৈ SMS প্ৰেৰণ কৰিলে পেট্ৰল আৰু ডিজেলৰ মূল্য জানিব পাৰিব আৰু ASPCL গ্ৰাহকসকলৰ বাবে আৰু SPCL প্ৰাইচ লিখি 9222201122 নম্বৰলৈ বাৰ্তা প্ৰেৰণ কৰিও এই মূল্য জানিব আপুনি সক্ষম হ'ব আজি সদায় পাছৰ খবৰ কাৰণে এটা বৃহৎ চাঞ্চল্যকৰ ঘটনা পোহৰলৈ আহিছে বীৰভূমৰ ৰামপুৰত ৰামপুৰ ঘাটৰ কাণ্ডত অভিযুক্ত তালিকাত 21 গৰাকী নাম ইতিমধ্যে CBIৰ লগতে কৈছে CBIৰ পশ্চিমবংগ ৰামপুৰৰ 8 জন লোকক জ্বলাই দিয়াৰ গোচৰত 21 জন লোকক অভিযুক্ত হিচাপে চিহ্নিত কৰিছে CBIৰ দলটো ৰাতিপুৱা ৰামপুৰত আৰক্ষী থানাত উপস্থিত হৈ SIT পৰা কেছ ডায়েৰী আৰু অন্যান্য প্ৰয়োজনীয় নথি পত্ৰ সংগ্ৰহ কৰে আৰু ইয়াৰ লগতে CBIৰ তদন্ত সংগ্ৰহ প্ৰক্ৰিয়াটো এটা ভিডিঅ' বনোৱা হয় উল্লেখযোগ্য যে শুকুৰবাৰে কলিকতা উচ্চ ন্যায়ালয়ে গোচৰটোৰ তদন্তৰ ভাৰ CBIক দিছিল আৰু আদালতে কৈছিল যে ৰাজ্যৰ চৰকাৰ SITয়ে গোচৰটোৰ উচিত তদন্ত কৰিব নোৱাৰিব আৰু মমতা বেনাৰ্জী চৰকাৰে তদন্ত কেন্দ্ৰীয় সংস্থাক হস্তান্তৰ নকৰাৰ বাবে কৰা অনুৰোধ নাকচ কৰি কলিকতা উচ্চ ন্যায়ালয়ে গোচৰটো CBIলৈ স্থানান্তৰ কৰে উল্লেখযোগ্য যে বীৰভূমত 8 জন লোকক জীৱন্তে জ্বলাই হত্যা কৰিছিল আৰু এই ঘটনাক লৈ দেশজুৰি তীব্ৰ চৰ্চা হৈছিল ৰামপুৰৰ ঘটনাৰ কাণ্ডক চূড়ান্ত বৰ্বৰতা বুলি অভিহিত এই মুহূৰ্তত কৰিছে